তোমাৰ শিৰত ৰঙা দেখিলে মই দেৱদাস হৈ পৰোঁ। সন্ধিয়া এটাৰ সুৰুঙাই দি সৰকি অহা বেলিটোৰ দৰেই আকৌ এবাৰ লগ পালোঁ তোমাক নৈশ পাৰ্টি এটাত। একেই আছা তুমি, সেই পাতল শাৰী, ওঠত সেউজ হাঁহি, সাগৰ নীলা দুচকুত জাকৈয়া মাছৰ চপচপনি, যেন টোপ দি চিপ মাৰিম। একেই আছা তুমি, লতাৰ দৰে মেৰিয়াই মেৰিয়াই বেহিচাপ স্পৰ্শ কৰিছা পুৰুষৰ বুকু। অত্যাধুনিকতাৰ টিঙত ৰিষ্টা জোৰাৰ আজব কৌশল, বেচৰম ধন দৌলত অভিলাষী লিপচা। একেই আছা তুমি, সলনি হোৱা নাই তোমাৰ চেহেৰা, তফাত ৰামধেনু ফাটি ৰঙা অকণ খহি পৰিছে শিৰত। তুমি ডবল বেডত উজাৰিব লৈছা যৌৱন আৱেগ, বীচ অথবা মনালীৰ বৰ্ণপাত ফুটাব লৈছা ওঠত। আৰু মই নৈৰ পাৰত বেলিৰ অস্তৰাগ চাই আছো, চিগাৰেটৰ বুকুত জ্বলাই লৈ ভাল পোৱা। এলকহলক দান দিছো তোমাৰ প্ৰিয় কলিজাখন। খা আৰু কৈ যা, তোৰ কোলা তেজত কিলবিলাই আছে বিষাক্ত বিৰহী গীত। কামুৰি কামুৰি এৰাই নিয়ক কলিজাৰ এফাল। আজি আকৌ আলহী হ'ম মোৰ নিসংগ কোঠাৰ। এটা চুকত জ্বলিব তোমাৰ মৰম আৰু অভিমানৰ টোপোলাটো। ঢোকে ঢোকে গিলিম যৌৱনৰ ৰস, দেৱদাস হৈ চিঞৰি থাকিম উৰেটো নিশা। ধ্যানমগ্ন নীলকণ্ঠ হৈ ধোঁৱাৰ আকাশত উপঙি থাকিম মই, যেন ধোঁৱাৰ ধূলিৰ এজন দুৰন্ত প্ৰেমিক। নষ্ট ল'ৰাৰ চাৰ্টিফিকেটেৰে ভৰা মোৰ দেৱালত উচুপি উঠিবা তুমি, ওচৰলৈ নাহিবা। স্পৰ্শত উন্মুক্ত হ'ব বুকুৰ গোপন অংশ। নাহিবা তুমি, শিৰত ৰঙা ছটিয়াই মোৰ ওচৰলৈ নাহিবা।